হয় ভাই, বর্তমানে উপস্থিত হয়েছে পর্বতজোড়ার তামুকবাড়ি দ্বিতীয় খণ্ডত। পর্বতজোড়া তামুকবাড়ি দ্বিতীয় খণ্ডত এজন ব্যক্তির ঘরত। তেও আজিৰ পৰা প্ৰায় 2 বছৰ হল কৰ্কট ৰোগত ভুগি আছে। মোৰ লগত মোৰ সতীৰ্থ আছে, সতীৰ্থ তেওঁক দেখাবলৈ তেওঁক মই যত্ন কৰিম। হয়, এইজন ব্যক্তিক আজিৰ পৰা প্ৰায় 2 বছৰ হল কৰ্কট ৰোগত ভুগি আছে। ইতিমধ্যে আমি শুনিবলৈ পাইছোঁ যে এইখন গাঁৱৰ ৰাইজে মিলিজুলি ঘৰে ঘৰে পৰা চান্দা উঠাই তেওঁক ইতিমধ্যে ট্ৰিটমেণ্ট কৰিছে। কিন্তু এই গাঁৱৰ ৰাইজে আৰু কিমান দিব, সকলোৰে পৰিয়াল আছে। গতিকে এইখন এই যে ব্যক্তিজন ব্যক্তিজন যি কৰ্কট ৰোগত ভুগি আছে, এই পৰ্বতজোৰাৰ VCDCৰ যি চেয়াৰমেন আছে, এখেতক অলপ দৃষ্টিগোচৰ কৰিবলৈ মই অনুৰোধ জনালো এই এনিভাৰ 24 চেনেলৰ জৰিয়তে। আৰু পৰ্বতজোৰা বিভিন্ন গাঁৱৰ ৰাইজে যাতে এখেতক অলপ সহায় কৰে, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা হৃদয়বান ব্যক্তি আছে, এখেতে যাতে এওঁক সহায় কৰে। ইয়াৰ যি ফোন পে' নম্বৰ মই ইতিমধ্যেই কৈ দি আছোঁ, 9955766512। এইখন নম্বৰতে যোগাযোগ কৰিলে এওঁক পাব, আৰু এইটোৱেই তেওঁৰ ফোন নম্বৰ। গতিকে এইখন গাঁৱৰ ৰাইজ আছে, এই ৰাইজৰ পৰাও মই অলপ মন্তব্য ল'বলৈ চেষ্টা কৰিম। হয়, এই ব্যক্তিজন কিমান দিনৰ পৰা এই বেমাৰত ভুগি আছে? ব্যক্তিজন প্ৰায় 2 বছৰ হ'ল বেমাৰত ভুগি আছে। 1 মাহ ধৰি মানে বিচনাগত হৈ গৈছে। এতিয়া তাক মানে গুৱাহাটী GMCত চিকিৎসা কৰিব লাগে, ৰেফাৰ কৰিছে, কিন্তু যাব পৰা নাই। ইমান দিন বহুতো ঠাইত গৈছে, তাৰ গৰু ছাগলী যি আছিল চব মানে বিক্ৰী কৰা শেষ। এতিয়া খালি কেৱল ঘৰখনে আছে, আৰু আমাৰ গাঁৱৰ মানুহেও যিখিনি পাৰে সহায় সহযোগিতা কৰিছে, সেইখিনি মাধ্যমত চিকিৎসা চলি আছে। এতিয়া অপাৰক হৈ আকৌ আমি ৰাইজে সহায় সহযোগিতা কৰি আছো, আৰু যাতে মানুহজনক চিকিৎসাটো কৰিব পাৰোঁ। মানুহজনৰ কেঞ্চাৰ, কিডনীত ষ্টোন হৈছে, আৰু লিভাৰ গ্ৰেড 2 বুলি মানে ডক্টৰে চিনাক্ত কৰিছে। হয়, অসমৰ বহুতো হৃদয়বান ব্যক্তি আছে, এই যে কৰ্কট ৰোগত ভুগি আছে, এখেতক যাতে সকলোৱে অলপ সহায় কৰে। এই ক্ষেত্ৰত অসমৰ যি মুখ্যমন্ত্ৰী আছে, তেওঁ যাতে এই বেমাৰত এই কৰ্কট ৰোগৰ ব্যক্তিজনক দৃষ্টিগোচৰ কৰে। আৰু এই পৰ্বতজোৰা VCDCৰ চেয়াৰমেন আৰু এই পৰ্বতজোৰাৰ বিভিন্ন গাঁৱৰ ৰাইজেও যাতে সহায় সহযোগিতা আগবঢ়ায়। আৰু BTRৰ পৰ্বতবোৰৰ চৰকাৰ আছে, এই BTRৰ পৰ্বতবোৰৰ চৰকাৰ যাতে এই ব্যক্তিজনক অলপ সহায় কৰে এই ক্ষেত্ৰত। হয়, তেওঁৰ পৰিয়ালত 5জনকৈ ব্যক্তি আছে, তেওঁৱে পোহপাল দিছিল, কিন্তু বৰ্তমান তেওঁ এই বেমাৰত ভুগি থকাৰ কাৰণে এইখন পৰিয়াল অচল হৈ পৰিছে। গতিকে এই ব্যক্তিজনৰে যি স্ত্ৰী আছে, তেওঁৰ পৰা অলপ মন্তব্য মই ল'বলৈ চেষ্টা কৰিম। হয়, কিমান দিনৰ পৰা এনে বেমাৰ হৈছে? 2 বছৰ পাৰ হৈ গৈছে। কি ক'ব ৰাইজক? ৰাইজে ক'ম, আমি সবই তো কালি শুন কৰিলো, না আপনারা আমাক আনে রানে যে যা পারেন আমাক আনেরা সহায় করেন। আমার স্বামী জানি ভালো হয়, আমি বহুত কিছু চেষ্টা করছি, আমি এখন পারি না, অনেকের আমি জোরাত করি, আমি আপনাদের কাছে অনেক সাহায্য চাই। আপনারা আমার স্বামীর জন্য কিছু সহায় করেন, আমার স্বামী জানি ভালো হয়। আমার স্বামীকে আমি বহুত কষ্ট করতেছি, বাল বাচ্চা নিয়ে আমি সবজি তরকারির জন্য আমি ভাত খাওয়া পারি না, বাল বাচ্চাকে বসে দিতে পারি না, স্কুলে যেতে পারি না। এইখন এই ব্যক্তিজনৰে ফোন নম্বৰ আৰু এই ফোন পে'ৰ যি স্ক্ৰীনশ্বট আমাৰ এনিভাৰ 24ৰ এই চেনেলৰ জৰিয়তে স্ক্ৰীনশ্বট দিয়া হ'ব। এই স্ক্ৰীনশ্বটত যাতে অসমবাসী ৰাইজে সহায় সহযোগিতা এখেতক যদি অলপ অলপ কৰি সহায় সহযোগিতা কৰে, নিশ্চয়কৈ তেওঁ ভাল পাব। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই। আপনি গাড়ী আছে, আপনি গাড়ী এটা নির্ভরযোগ্য ট্যাক্সি সেবা প্রতিষ্ঠান, যত দক্ষ ট্যুর গাইডস লৈ আপনি ঘুরব পাৰিব। আৰু লগতে আপনি ডমেস্টিক বা ইন্টারন্যাশনাল প্যাকেজেস আৰু ফ্লাইট, বাস, রেলওয়ে বা হোটেল বুকিংৰ সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেবা গ্রহণ করবলে www.apnigari.com এতিয়াই লগ ইন করক, অথবা স্ক্রিনত দিয়া নম্বৰত যোগাযোগ কৰক।